নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট আজি মোৰ সৈতে এগৰাকী জনপ্ৰিয় অভিনেত্ৰী উপস্থিত আছে মানে মোৰ সৈতে বৰ্তমান আছে বা আৰু বাৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে এই কিদিনত এখন যি থিয়েটাৰৰ ওপৰত ভিত্তি কৰি বা এখন থিয়েটাৰ তেওঁ যিহেতু বৰ্তমান নিয়োগ হৈ আছিল বা এখন থিয়েটাৰৰ সৈতে চুক্তিবদ্ধ হৈছিল কেনেকুৱা ধৰণৰ তেওঁ তাৰ পৰা অসুবিধা পাইছে বা কি হৈছে ঘটনা সন্দৰ্ভত আমি বাৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম বা আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ আৰু কি হৈছিল ঘটনাটো যিহেতু কালি আপুনি লাইভ আহিছিল ৰাতি 2 বজাত আপুনি লাইভ আহি ঘটনাটো সবিশেষ কৈছে কিন্তু আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যদি আপুনি চমুকৈ কয় কালি আচলতে হ'ল আমাৰ যিজন প্ৰযোজক আছে জ্যোতিপদ তালুকদাৰ তেখেত বৰ্তমান যিখন আমাৰ অভিনন্দন থিয়েটাৰ চলি আছে তাতে এগৰাকী মই শিল্পী তেখেতে সেই বস্তুটো হয়তো কালি ৰাতি তেখেতে মোৰ লগত যিটো ধৰণৰ ব্যৱহাৰ কৰিলে বা তেখেতে যি ধৰণৰ আচৰণ কৰিলে মোৰ লগত সঁচাকৈ মই দুখিত যাৰ বাবে মই এই ধৰণৰ এটা সিদ্ধান্ত ল'বলগীয়া হ'ল কালি লাইভ আহিবলগীয়া হ'ল মোৰ ফেচবুক একাউণ্টৰ পৰা গতিকে মই ভাবোঁ এজন শিল্পীক তেখেতে পইচা দি পেলাই ৰাখিছে বা তেখেতৰ থিয়েটাৰখনৰ এজন অংশীদাৰ হিচাপে নাৰাখক কিন্তু সিমানখিনি তেখেতৰ অংশ যিমানখিনি গুৰুত্ব বা সন্মান দিয়াটো উচিত সেইটো দিব লাগে আৰু কালি মানে কথাটো এনেকুৱা হ'ল যে তেখেতে মোক এটা পে'মেণ্ট দিয়া কথা আছিলে আৰু যাৰ বাবে সেই পে'মেণ্টটো তেখেতে মোক আগৰ পৰাই কিবা নহয় কিবা বাহানাত দিম অহাকালিও দিম বা সম্পূৰ্ণৰূপে মই পে'মেণ্ট নাই গোৱা দেই তাৰে অকণমান কেইটা অংশহে যিহেতু তেখেতে প্ৰতিটো আমাৰ 3-দিনীয়া পেণ্ডেল থাকে 3 দিনৰ তেখেতৰ প্ৰতিটো নিশাতে পে'মেণ্ট এটা পায় গতিকে আগদিনাখনো আমি কালিৰ মানে পৰহি কৈছোঁ যোৱা পৰহি তেখেতৰ লগত এই মানে পইচাটো লৈ পেলাই মোৰ পাবলগীয়া প্ৰাপ্যটো লৈ ধনটোৰ বাবে তেখেত তৰ্ক হৈছিলে গতিকে তেখেতক যে মই সকিয়নি দিছিলোঁ যে আপুনি যদি কালি পে'মেণ্ট নকৰে কথাটো অকণমান বেয়া হ'ব মোৰ অসুবিধা হৈছে চলিবলৈ গতিকে তেখেতে মোক কথা দিছিলে যে তোমাক কালি কোনো প্ৰকাৰে নহওক মই পইচা দিমেই শ্ব' আফটাৰ শ্ব' শ্ব'ৰ পিছত গতিকে অনুষ্ঠান মই তেনেকৈ কৰিলোঁ আমি কৰি পেলাই মই পেণ্ডেলতে ভাত খালোঁ মই কৰি পেলাই মই গ্ৰীণ ৰুমত ৰখিছোঁ যিহেতু কমিটিৰ লগৰ পৰা পইচা উঠোঁতে অকণমান সময় লাগে মিটিং কৰি মেলি মই 1 ঘণ্টা ৰখিলোঁ তেওঁৰ বাবে 1 ঘণ্টাৰ পিছত যেতিয়া কোনো ধৰণৰ ফোন কল অহা নাই সম্পাদকৰ পৰা বা প্ৰযোজকৰ পৰা মই নিজে ফোন কৰিলোঁ সম্পাদকলৈ তেখেতক ক'লোঁ যে মোৰ পে'মেণ্টটো হ'লনে মই যাব পাৰোঁ মানে ৰাতিখন যিহেতু ৰাতি বহুত ৰাতি হৈছে ঠাণ্ডাও পৰিছে গতিকে তেখেতে ক'লে যে বা আপুনি প্ৰযোজকৰ লগত কথা পাতোঁ দাদাৰ লগত কথা পাতোঁ কিন্তু তেখেতৰ কথা পাতোঁ মানে পে'মেণ্টটোতো তুমি লোৱা ন সাধাৰণতে কমিটিৰ পৰা সম্পাদকে কথা পাতে কৈছে ন আপুনি পাতি লওকচোন মই এবাৰ পাতি মই প্ৰযোজকজন তেখেতে আছিলে পেণ্ডেলতে আছিলে মই তেখেতক ফোন কৰিলোঁ ক'লোঁ তেখেতে ক'লে যে তোমাক মই ফোন কৰি আছোঁ ৰ'বা প্ৰিয়ম ফোন কৰি আছোঁ বুলি কৈ 1/2 ঘণ্টা খবৰ নাই 1/2 ঘণ্টা আকৌ পেণ্ডেলত বহিলোঁ তেখেতে পেণ্ডেলতে তেখেতৰ বন্ধুবৰ্গৰ সৈতে কথা পাতি আছে কথাৰ মেল পাতি আছে তেখেতে যে পাহৰিছে তেখেতে যে আৰ্টিষ্টক পইচা দিয়াৰ কথাৰে দি ৰাখিছিলে এজন আৰ্টিষ্ট এজনী ছোৱালী ৰখি আছে তেখেতৰ পাবলগীয়া প্ৰাপ্যতি ধনটিৰ বাবে তেখেতক যেতিয়া মই ক'লোঁ যে আপুনি আজি পে'মেণ্টটো দিবনে কৈছে মই আজি পে'মেণ্টটো দিব নোৱাৰোঁ কাইলৈ দিম কাইলৈ দিম বুলি কোৱাত মই এটা কথা মোৰ বেয়া লাগিলে যে এজন কোনো যুক্তি নোহোৱাকৈ এজনী ছোৱালীক বা এজন শিল্পীক ইমান সময় তেখেতৰ পাবলগীয়া ধনটিৰ বাবে ৰখোৱাৰ কোনো যুক্তি নাই গতিকে মই তেখেতক ফোন কৰোঁ আপুনি ওচৰত আহকচোন মই কথাখিনি ক্লিয়াৰ কৰক আপুনি কথা দিম কৈছিল যেতিয়া মই আহিলোঁ ৰখি আছোঁ আপোনাৰ আৰু ইমান ইমান সময় আপোনাৰ বাবে ৰখিলোঁ যেতিয়া আপুনি এটা মোক ফোন কল কৰিব লাগিছিলে দিব পাৰিম নে নোৱাৰিম তেখেতে কৈছে নহয় মই কাইলৈ দিম তোমাক দি আছোঁ ৰ'বা তেখেতে কিবা এটা এমাউণ্ট দি পেলাই ক'লে যে তুমি এইখিনি লোৱা কাইলৈ দিম বোলো নহয় আপুনি কথাখিনি মোক ক্লিয়াৰ কৰকচোন মই সন্মুখত আহক তেখেতক মই বাৰম্বাৰ ফোন কৰি পেলাই ক'লোঁ তেখেতে নাহিলে তেখেতে সেই তেখেতৰ বন্ধুবৰ্গৰ মাজতে থাকিলে কথা পাতি গতিকে সেই বস্তুটো ক'ৰবাত ক'ৰবাত সন্মানত লাগি যায় যে মই তেখেতৰ থিয়েটাৰৰ শিল্পী হৈ পেলাই কাম কৰি আছোঁ আৰু যিহেতু এটা অংশীদাৰ গুৰুত্বপূৰ্ণ গতিকে তেখেতে যেতিয়া মোক কথাটো গুৰুত্ব নিদিলে মই তেখেতক ক'লোঁ যে আপুনি যদি এনেকৈ কথাবোৰ এভইড কৰিছে বা নাহে তেন্তে মই ফেচবুক লাইভ আহিবলৈ বাধ্য হ'ম ৰাইজক মই জনাম যে এতিয়া মোৰ লগত কি হৈছে তেখেতে দম্ভালি মাৰি পেলাই ক'লে যে ফেচবুক লাগিলে আহিলা হা থিয়েটাৰ যি হ'লে হ'ব তেখেতে কি মানসিক স্থিতি লৈ পেলাই ক'লে সেই কথাষাৰ নাজানো আৰু সেই সময়ত মই প্ৰমাণ মানে হিচাপে লৈ পেলাই লাইভ আহিলোঁ যাতে ৰাইজে গম পাওক সেই সময়ত মোৰ লগত কি হৈ আছে গতিকে আহি পেলাই আজি মই বহুখিনি সিদ্ধান্ত লৈ পেলাই ভাবি লৈ সিদ্ধান্ত লৈছোঁ যে এই থিয়েটাৰখনৰ লগত মই আৰু জড়িত নাথাকোঁ বা অব্যাহত নাৰাখোঁ বা কেনেকুৱা ধৰণৰ বৰ্তমান তেওঁৰ সৈতে ফোন কলত কথা বতৰা হৈছে নেকি বা আপুনি আৰক্ষীৰ কাষ চাপিছে নেকি এই বিষয়টো সংক্ৰান্তত যিহেতু আইনীভাৱে যদি চাবলৈ হয় তেতিয়া আৰক্ষীৰ কাষ চাপিবলৈ আইনীভাৱে মই এতিয়ালৈ যোৱা নাই যিহেতু মই তেখেতৰ লগত তেখেতে যিহেতু মোক এতিয়াও সেই দলিলখনৰ ফটো দিছে তেখেতে কৈছে চুক্তিবদ্ধ হৈ আছা তেখেতে যদি সেই বস্তুৰ ৰিমাইণ্ডাৰ দিব পাৰিছে তেখেতে সেই বস্তুটো মনতো থাকিব পাৰে মনত থাকিব লাগিছিল যে তেখেতৰ মোক এটা এজনী ছোৱালীক ইমান ৰাতি 2 ঘণ্টা ধৰি ৰখাই থৈছে বা এজন শিল্পীক তেখেতৰ থিয়েটাৰৰ গতিকে
এতিয়ালৈকে তেখেতৰ একো নিজৰ ফালৰ পৰা ৰেছপন্স নাই। মই নিজে 12 বজাত ফোন কৰিছোঁ, দিনত ফোন কৰি পেলাই কৈছোঁ যে আপুনি যদি আপোনাৰ হাতত ফোন আছে আপুনি চাওক, মই অলৰেডি লাইভ আহিলোঁ আৰু সংবাদ মাধ্যমত অলৰেডি মই ঘোষণা কৰিলোঁ। গতিকে তেখেতৰ ফালৰ পৰা এতিয়ালৈকে একো মই এফৰ্ট দেখা নাই। তেখেতে মই নিবিচাৰোঁ যে থিয়েটাৰখন বন্ধ হওক বুলি, যেনেকৈ চলি আছে তেনেকৈ চলক, ইমানখিনি ৰাইজে ভাল পাই আছে অভিনন্দন থিয়েটাৰখন। বাকী সেয়াই আৰু যে আজিৰ পৰা মই থিয়েটাৰখনৰ লগত জড়িত নহয় বুলি কৈছোঁ আৰু। এগৰাকী শিল্পী হিচাপে শিল্পীক যিহেতু প্ৰাপ্য যিটো ধন বা শিল্পী যি বিচাৰে তেওঁ সেইখিনি প্ৰদান কৰাটো এগৰাকী নিশ্চয়কৈ প্ৰযোজক বা এখন থিয়েটাৰৰ যথেষ্ট দায়িত্ব থাকে। কি ক'ব বিচাৰিব এই সন্দৰ্ভত বা কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া আপোনাৰ? ডেফিনেটলি কওঁ যে কাৰণ তেখেতে যিহেতু এখন থিয়েটাৰৰ প্ৰযোজক, গতিকে তেখেতৰ দায়িত্ব এটা বছৰ 108 জন 110 জন পৰিয়ালৰ চলোৱাটো। গতিকে তেখেতৰ ওচৰতো বহুতখিনি বাধা বিঘিনি আহিব পাৰে, সেইখিনি আমি বুজি পাওঁ আৰু ইমান দিনে বুজি আহিছোঁ কাৰণে মই নাই বুলিও ছমাহ অতিক্ৰম কৰিলোঁ তেখেতৰ বুজাবুজিৰ মাজেৰে। গতিকে তেখেতে যিহেতু এই বুজাবুজিটো সুবিধা হিচাপে ল'লে, গতিকে সুবিধা হিচাপে লৈ পেলাই তেখেতে মোক, মই একো একশ্যন নোলোৱাত তেখেতে যিহেতু কালি ইমানখিনি কথা ডাইৰেক্টলি ক'ব পাৰিছে যে লাইভ আহিলে আহক থিয়েটাৰখন যি হ'লে হ'ব, গতিকে সেই পৰ্যায়টো তেখেতে ভাবিবলগীয়া হৈছে। গতিকে ময়ো ভাবিছোঁ আৰু এজন প্ৰযোজকৰ দায়িত্ব যে তেখেতে যিহেতু এজন শিল্পীক আনে তেখেতৰ থিয়েটাৰলৈ সংযোজন কৰাইছে, গতিকে সেই শিল্পীজনৰ লগতে শিল্পীজনৰ ঘৰৰো দায়িত্ব থাকে। গতিকে আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাওঁ এখন থিয়েটাৰত 9 মাহ দি পেলাই। গতিকে ময়ো এই ক্ষেত্ৰত ক'ৰবাত ক'ৰবাত মোৰ নিজৰ দেউতাক হেৰুৱাইছোঁ এই থিয়েটাৰখন আৰম্ভণিতে। গতিকে তেখেতেও মোৰ যিটো ত্যাগ, সেই ত্যাগৰ কোনো মূল্য বুজি নাপালে, যাৰ বাবে তেখেতৰ বিৰুদ্ধে এইটো অভিযোগ ল'বলৈ মই বাধ্য হৈছোঁ। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱী আৰু ইতিমধ্যে তেওঁ নিজৰ কথাখিনি ইতিমধ্যে সংবাদ মাধ্যমত ব্যক্ত কৰিছে। আমি ইতিমধ্যে দেখুৱাইছোঁ যে তেওঁ এগৰাকী প্ৰযোজকৰ পৰা, অৰ্থাৎ যি অভিনন্দন থিয়েটাৰ আছিল অভিনন্দন থিয়েটাৰৰ যি প্ৰযোজক জ্যোতিপদ তালুকদাৰৰ পৰা তেওঁ ইতিমধ্যে প্ৰাপ্য ধনখিনি বিচাৰি যিহেতু তেওঁ আবেদন কৰিছিল বা তেওঁক কথাখিনি জনাইছিল, কিন্তু তাৰপিছতো তেওঁ বৰ্তমানো তেওঁক এই ধনখিনি ঘূৰাই নিদিয়াৰ বাবে তেওঁ ইতিমধ্যে সংবাদ মাধ্যমৰ কাষ চাপিছে আৰু ইতিমধ্যে তেওঁ যি ফেচবুক লাইভ যোগে সমগ্ৰ ঘটনা অৱগত কৰিছে। ইমান সময়লৈকে নিউজ18 অসম নৰ্থ ইষ্টৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ।